গান গাই ধ্বনির ভরি চুইছিল অরিজিৎ সিংয়ে। বছর ঘুরুতেই শাহরুখর নাচ দেখি আত্মহারা স্মৃতি মান্ধানা হৰমনপ্ৰীতত। থর লাগি চাইরল অসম কন্যা জিন্তিমণি কলিতায়। যোৱা বছৰ আহমেদাবাদত অনুষ্ঠিত IPLৰ উদ্বোধনী অনুষ্ঠানত গীত পৰিৱেশন কৰিছিল অৰিজিৎ সিঙে। তাৰ পাছতে মহেন্দ্ৰ সিং ধোনীৰ ভৰি চুই প্ৰণাম কৰিছিল তেওঁ। সেই অনুষ্ঠানত ক্ৰিকেটাৰসকলেই আছিল মূল আকৰ্ষণ। মহিলা প্ৰিমিয়াৰ লীগ চমুকৈ WPLত পৰিলক্ষিত হ'ল ইয়াৰ ঠিক বিপৰীত দৃশ্য। এবছৰৰ ব্যৱধানত দুখন প্ৰতিযোগিতাৰ উদ্বোধনী অনুষ্ঠানৰ মাজত আছিল আকাশ পাতাল পাৰ্থক্য। যোৱা বছৰ আহমেদাবাদত অনুষ্ঠিত IPLৰ উদ্বোধনী অনুষ্ঠানত অৰিজিৎ সিঙে গীত গোৱাৰ লগতে নৃত্য কৰিছিল ৰশ্মিকা মান্ধানা আৰু তামান্না ভাটিয়াই। অৰিজিৎ সিঙে মহেন্দ্ৰ সিং ধোনীৰ ভৰি চুই প্ৰণাম কৰাৰ ছবি ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল। সেই অনুষ্ঠানত ক্ৰিকেটাৰে আছিল মূল আকৰ্ষণ, বলিউডৰ অভিনেতা বা গায়কসকল নহয়। ধোনীয়ে অৰিজিতৰ গীতত লাহেকৈ মূৰ জোকাৰি থকা দেখা গ'ল। হাৰ্দিক পাণ্ডিয়াক দেখা গ'ল ভৰিখন লাহেকৈ জোকাৰি থকা। ইয়াতকৈ বেছি একো নহয়, কিন্তু WPLৰ উদ্বোধনী পৰিস্থিতি সম্পূৰ্ণ বিপৰীত। 23 ফেব্ৰুৱাৰী শুকুৰবাৰে বাংগালুৰুৰ উদ্বোধনী অনুষ্ঠানত শ্বাহৰুখ খান, বৰুণ ধৱন, সিদ্ধাৰ্থ মালহোত্ৰাক চকুৰ সন্মুখত দেখা পাই বিশ্বাস কৰিবই নোৱাৰিলে হৰমনপ্ৰীত কৌৰ স্মৃতি মান্ধানাহঁতে। ৰূপকথাৰ তাৰকাসকলৰ চকুৰ সন্মুখতে দেখা পাই আটাইৰে চকু থৰ লাগিল। মুম্বাই ইণ্ডিয়ানছৰ হৈ খেলা অসমৰ জিন্তিমণি কলিতাই ৰ লাগি চালে সপোন কোৱাৰসকলক, যেন চেন্নাইতে দেখা পালে বলিউডৰ ৰূপকথাৰ পৰিৱেশ। সকলোৰে চকুত দেখা গ'ল অপাৰ বিস্ময়। বলিউডৰ তাৰকাৰ সৈতে প'জ দিয়া দেখা গ'ল তেওঁলোকক। ভাৰতত পুৰুষৰ ক্ৰিকেট যিমান জনপ্ৰিয়, মহিলা ক্ৰিকেট এতিয়াও ইমান জনপ্ৰিয় নহয়। পুৰুষ ক্ৰিকেটত ক্ৰিকেটাৰেই অন্যতম চৰিত্ৰ। বলিউডৰ অভিনেতা হওক বা গায়কেই হওক, ক্ৰিকেটাৰসকলে তেওঁলোকক লগ পোৱাৰ বাবে আগ্ৰহেৰে বাট চাই থাকে। শুকুৰবাৰে মহিলা ক্ৰিকেটত ইয়াৰ বিপৰীত দৃশ্য দেখা গ'ল। ইয়াত ক্ৰিকেটাৰসকলে বলিউডৰ তাৰকাসকলক দেখি আচৰিত হৈ গ'ল। তেওঁলোকৰ চকুৱে মুখে দেখা গ'ল অপৰিসীম আশ্চৰ্য। BCCIয়ে মহিলা ক্ৰিকেটক জনপ্ৰিয় কৰাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। বলিউডৰ 5 জন জনপ্ৰিয় অভিনেতাক পাৰফৰ্ম কৰিবলৈ অনা হৈছে। প্ৰতিজনেই আছিল একোটা দলৰ প্ৰতিনিধি। গুজৰাট জায়েন্টছৰ হৈ কাৰ্তিক আৰিয়ান, দিল্লীৰ হৈ সিদ্ধাৰ্থ মালহোত্ৰা, বাংগালুৰুৰ হৈ টাইগাৰ শ্ৰফ, UP ৱাৰিয়াৰ্ছৰ হৈ বৰুণ ধৱন আৰু মুম্বাই ইণ্ডিয়ানছৰ হৈ শ্বাহিদ কাপুৰ। শেষত শ্বাহৰুখ খানে পৰিৱেশ অধিক উত্তেজিত কৰি তোলে। কিং খানে নাচ কৰাৰ লগতে 5টা দলৰ অধিনায়কৰ সৈতে ফটো তুলিলে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।